নমস্কাৰ পুনৰ মই আহিলোঁ অকণমান বেলেগ ধৰণে বনোৱা ক্ৰিমি ক্ৰিমি লগা তিল চিকেনৰ ৰেচিপি এটা লৈ গেছত এটা কেৰাহী উঠাই দিছিলোঁ। কেৰাহীটো গৰম হোৱাত এখন মিডিয়াম চামুচেৰে এচামুচ ইয়াত মই বগা তিল ল'লোঁ। তাৰপিছত তিলখিনি লৰাই দি গেছৰ ফ্লেমটো মই হাই আৰু মিডিয়ামৰ মাজত ল'লোঁ। অকণমান গৰম হোৱাৰ পিছত তিলখিনি এটা দুটাকৈ ফুটিবলৈ ধৰিল, সেয়ে মই লৰাই লৰাই ভাজি থাকিলোঁ। আৰু 1 মিনিটমান এনেকৈ লৰাই লৰাই ভজা তিলখিনি ভালদৰে ফুটি অকণমান ৰঙচুৱা হৈ অহাত মই গেছৰ পৰা নমাই ল'লোঁ। ভাজি লোৱা তিলখিনি মই এখন প্লেটত ৰাখি দিলোঁ। এতিয়া মই চিকেনখিনি বনাম, সেয়ে ভালদৰে ধুই পৰিষ্কাৰ কৰি লোৱা 750 গ্ৰাম লোকেল চিকেন ল'লোঁ। আৰু এই ৰেচিপিটোৰ কাৰণে মই 4টা মিডিয়াম চাইজৰ পিঁয়াজ, 2টা মিডিয়াম চাইজৰ আলু, 1 টুকুৰা আদা আৰু 1টা ডাঙৰ চাই নহৰু ল'লোঁ। আটাইখিনি পৰিষ্কাৰ কৰি ধুই মই কাটি ল'লোঁ। এতিয়া মই গেছত এটা পেন উঠাই দিলোঁ, কিন্তু গৰম হোৱাত ইয়াত মই এখন ডাঙৰ চামুচেৰে এচামুচ মই সৰিয়হৰ তেল ল'লোঁ। তেলখিনি গৰম হোৱাত ইয়াত মই কাটি লোৱা আদা নহৰুখিনি লোৱাৰ লগতে এটা কাটি লোৱা পিঁয়াজ ৰাখি বাকীখিনি ইয়াত লৈ ল'লোঁ। পিঁয়াজ আদা নহৰুখিনি লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ। ভালদৰে লৰাই দিয়াৰ পিছত 6 পৰা 7টা মই ইয়াত কেঁচা জলকীয়া ভাঙি ল'লোঁ। জ্বলা বেছি খালে আমি আৰু কেইটামান ল'ব পাৰোঁ। তাৰপিছত গেছৰ ফ্লেমটো মিডিয়াম কৰি এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ। এইখিনি ভাজি থকাৰ মাজতে ইয়াত মই সৰু চামুচ এখনেৰে আধা চামুচ নিমখ লৈ ল'লোঁ। নিমখখিনি লৈ এইখিনি লৰাই লৰাই মই ভাজি থাকিলোঁ। মোটামুটি এইখিনি অকণমান ৰঙচুৱাকৈ মজি যোৱালৈকে মই ভাজি থাকিলোঁ। আৰু এনেকৈ ভাজি থাকোঁতে এইখিনি ৰঙচুৱা হৈ মোটামুটি মজি যোৱাত মই তেলৰ পৰা উঠাই ল'লোঁ। গেছখিনি উঠাই লোৱাৰ পিছত সেই গৰম পেনটোতে মই ডাঙৰ চামুচখনেৰে এচামুচতকৈ কম অৰ্থাৎ 3/4 চামুচ সৰিয়হৰ তেল লৈ ল'লোঁ। তেলখিনি গৰম হোৱাত ইয়াত মই আলু 2টা 4 টুকুৰকৈ কাটি লৈছিলোঁ, সেইখিনি ইয়াত লৈ ল'লোঁ। ইচ্ছা কৰিলে আমি আলু নিদিয়াকৈও খাব পাৰোঁ। তাৰপিছত আলুখিনি মই লৰাই লৰাই হাই ফ্লেমতে ভাজি থাকিলোঁ। আলুখিনি মাজে মাজে ওলোটাই দি 1 মিনিটমান ভজাৰ পিছত ইয়াত মই 4টা ইলাচি, 1 টুকুৰা দালচেনি আৰু 2টা তেজপাত লৈ ল'লোঁ। তাৰপিছত মই সেই 4টা পিঁয়াজৰ এটা কাটি ৰাখিছিলোঁ, সেইখিনি ইয়াত লৈ ল'লোঁ। তাৰপিছত এইখিনি মই ভালদৰে লৰাই দিলোঁ। ভালদৰে লৰাই দিয়াৰ পিছত ইয়াত মই মাংসখিনি লৈ ল'লোঁ। মাংসখিনি লৈ মই এইখিনি ভালদৰে লৰাই দিলোঁ আৰু লৰাই লৰাই অকণমান টাইম ভাজি থাকিলোঁ। মাংসখিনি ভালদৰে লৰাই দি মই ঢাকনি মাৰি সিদ্ধ হ'বলৈ দিলোঁ। তাৰপিছত মিক্সাৰ গ্ৰাইণ্ডাৰত মই মিডিয়াম জাৰটোত ভাজি লোৱা পিঁয়াজ নহৰু আদাখিনি লৈছিলোঁ। ভাজি ৰখা তিলখিনিও মই ইয়াত লৈ ল'লোঁ। তিলখিনি লৈ মই মিডিয়াম কাপ এটাৰে 1/2 কাপ ইয়াত পানী ল'লোঁ আৰু লগতে মই এখন মিডিয়াম চামুচেৰে ইয়াত 2 চামুচ ফ্ৰেছ দৈ ল'লোঁ। তাৰপিছত এইখিনি মই গ্ৰাইণ্ড কৰিবলৈ দিলোঁ আৰু এইখিনি মই একেবাৰে মিহিকৈ গ্ৰাইণ্ড কৰিম আৰু আনপিনে ঢাকনি গুচাই মই মাংসখিনি ভালদৰে লৰাই দিলোঁ। ভালদৰে লৰাই দিয়াৰ পিছত ইয়াত মই প্ৰয়োজন অনুযায়ী নিমখ আৰু হালধি লৈ ল'লোঁ। নিমখ আৰু হালধিখিনি লৈ এইখিনি মই পুনৰ ভালদৰে লৰাই লৰাই ভাজি থাকিলোঁ। লৰাই লৰাই অকণমান টাইম ভজাৰ পিছত পুনৰ ঢাকনি মাৰি এইখিনি সিদ্ধ হ'বলৈ দিলোঁ। পুনৰ ঢাকনি গুচাই মই মাংসখিনি ভালদৰে লৰাই দিলোঁ। ঢাকনি গুচাই পুনৰ এইখিনি মই ভালদৰে লৰাই লৰাই ভাজি থাকিলোঁ। এনেকৈ লৰাই লৰাই 4-5 মিনিটমান মই মাংসখিনি ভালদৰে ভাজি থাকিলোঁ। চাৰি পাঁচ মিনিটমান এনেকৈ লৰাই লৰাই ভাজি থকাৰ পিছত মাংসখিনি ভালদৰে ভজা খাই ফুটিবলৈ ধৰাত ইয়াত মই তিল পিঁয়াজৰ মিশ্ৰণখিনি লৈ ল'লোঁ। গেছৰ ফ্লেমটো মই হাই মিডিয়াম কৰিয়ে এইখিনি বনাই আছোঁ। গেছখিনি ঢালি লৈ মই এইখিনি ভালদৰে লৰাই দিলোঁ।
আৰু জাৰটোত থকা বাকীখিনিও মই ইয়াত লৈ ললো পুনৰ জাৰটোত মই আধা গিলাচ পানী লৈ ইয়াত ঢালি ললো তাৰপিছত এইখিনি লৰাই লৰাই মই ভাজি থাকিলোঁ এনেকৈ ভাজি থাকোঁতে মই আলুবিলাক সিদ্ধ হৈছে নে হেতাৰে ফুটাই চালোঁ আলু সিদ্ধ হৈছে আৰু মই লৰাই লৰাই এইখিনি ভাজি থাকিলোঁ এক ডেৰ মিনিটমান এনেকৈ লৰাই লৰাই মিডিয়াম ফ্লেমত ভজাৰ পিছত ইয়াৰ পানীখিনি অকণমান কমি আহিল এই মই ইয়াত এচামুচ জিৰাৰ গুড়ি আৰু এচামুচ ধনিয়াৰ গুড়ি লৈ ললোঁ ধনিয়া আৰু জিৰাৰ গুড়িখিনি লৈ এইখিনি মই লৰাই লৰাই ভাজি থাকিলোঁ আধা মিনিটমান এনেকৈ লৰাই লৰাই ভজাৰ পিছত ইয়াত মই এটা ষ্টীলৰ গিলাচেৰে ডেৰ গিলাচ গৰম পানী লৈ ললোঁ পানীখিনি লৈ এইখিনি মই ভালদৰে লৰাই দিলোঁ আৰু গেছৰ ফ্লেমটো হাই কৰি ললোঁ আৰু আঞ্জাখন উতলিবলৈ দিলোঁ এই ফ্লেমতে দুমিনিটমান উতলাৰ পিছত ইয়াত মই আধা চামুচ গৰম মছলাৰ গুড়ি লৈ ললোঁ গৰম মছলাৰ গুড়িখিনি দি এইখিনি মই ভালদৰে লৰাই দিলোঁ তাৰপিছত মাজে মাজে লৰাই থাকি তিনি মিনিটমান উতলাৰ পিছত আঞ্জাখন নমাব পৰা ঘন হৈ অহাত ইয়াত মই আধা চামুচ কচুৰি মিঠি লৈ ললোঁ কচুৰি মিঠিখিনি লৈ মই গেছৰ ফ্লেমটো অফ কৰি ললোঁ তাৰপিছত এটা বাউলত আঞ্জাখন মই নমাই ললোঁ ক্ৰিমি ক্ৰিমি লগা তিল চিকেনৰ ৰেচিপিটো চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু লগতে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আজিলৈ ধন্যবাদ।